লাগায়। আগবঢ়াইছে গুড নাইট নিম কয়েল, নিম আন্ডারটো মচ্ছর বাহার, অনমোল ম্যারি আল্ট্রা লাইট টি টাইম বাইট, নিহার জেসমিন আমুল দ্য টেস্ট অফ ইন্ডিয়া, ইন্ডিকা ইজি হেয়ার কালার, ভিভেল সো কিসমিস মেলেটেলো, টিভিএস এক্সেল 100, এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, বিগ বাজার এভরিডে মশলা ফিউজন আৰু নেরোলেক সুরক্ষা। Pride East Entertainment's presence. Four twenty. Kilo? No, hi. Half. Half. Aaj kya je chai ko bis? Laudam ko nae. Tete. Apnar kotha kosu. Man din lagal po nae. Bondhu hisabe kom bai bohi. নামান কথা পাতবার মন নাযায় নাকি কিবা ইমান সময় কথা পাতিলোয়ে দেখুন হলি কি হব ইনবক্স ভর্তি হয়ে আছে আউটবক্সত যে আর কিমান আছে সেন্ড হয়ে নাই আপনাক দেখি কিন্তু ইমান বয়স হওয়া ধরব নয় দে হে হরি মু ইমান বয়স হওয়া বলে আপনাক কোনে কলে নহয় মানে হেচার বয়স তো তোমাক কিবা মস্ত মরম লাগছি হ্যাঁ নামান কথা পাতবা মন গেছি চাও কেমন করলা চা করবা গেলি তুমি মোর ওসরে যাবো না কিবা মরম লাগি আছে হ্যাঁ আর এখন তো বলি লালকা এ ম ভিত পা সব দেখি আছো এফালে আপনি কাহিনী সিতাত কইছে এফালে দালিঙে স্লিপিং সিতাত কইছে বাবাই জি মাস্কা তাইনছি কুয়াহান হলিও লাউদি রানজা আনজা খান মর হন রইছে মাই কি হইছে মাই আক নাই দে আমি কিবা এটা হৈছি দে তোর নহলি তো এংকে থাকা আপিত নহয় ভাত কেদাও খাবা নলি নাওমান আক নাই হা এনাই মনসন বয়া দাদা মরার পিছত তনার দাদাই দুখতে আমার তাকে যাবা বাদ দিছিল আমিও এইবা বাদ দিছিলো হেংকে থাকাই ভাল আছিল চকতে কি আজি দাদাক লগ পাবা লাগা হল দাদাইও লৈ আহিল ঘরক তনাক পালো কিয় একলা বুকি আছাই মাই তেতিয়া তেওঁ কেৰপাক লগ নাপালেহেঁতেন সেইটো মিনিঙত কৈ আছে সুনীতা এইবোৰ সংযোগ হ'ব লগা সংযোগত কিবা এটা নিমিত্ত লাগে মাত্ৰ সেইটো প্ৰচেছত নহ'লেও বেলেগ এটা প্ৰচেছত হ'ব হয়তো দে বাবা এগলা কপালৰ কথা শুনা সুনীতা এইবোৰ সংযোগৰ কথা যিকোনো প্ৰকাৰে হ'ব লগাটো হ'বই এতিয়া সেইবোৰ কথা নাভাবি তোমালোকৰ মংগলৰ কাৰণে কি কৰিলে ভাল হ'ব সেইটোৱে চিন্তা কৰা উচিত হ'ব আকৌ ৰাস্তা নাই বয়া তো ফাইনেল তে বেলেগ চিন্তা কৰ ইমান খাটিয়া পিঅ মই নহয় হা আমি এফলেও ক সেফলেও ক হেংকে হলি কেংকে হ'ব আমাৰ বিয়া হ'ব সহ্য কৰিব পাৰাক লাগি সহ্য কৰিম যুঁজিম শেষত নল্লি কি কৰিবা চুইচাইড কৰিবা তুমি মোৰ ভনী হোৱা হ'লে চৰটা সোধাই দিলোহেঁতেন এইটো মানসিকতালৈ তুমি কেৰপাৰ জীৱনলৈ আহিব নালাগে উপায় নহ'লে কি কৰিব এটা যোগাত্মক চিন্তা কৰি বিয়া হোৱা কেৰপাক শুদ্ধ পথত আনিবলৈ তোমাৰ সংকল্প লাগিব দেখিবা চব ঠিক হৈ যাব কপালে জানে কি হ'ব ভাল হ'ব ভাল হ'ব বাহ ইতা কি কৰা ভাবি চিন্তি কৰ ভাবি চিন্তিয়ে তো মস্তু ভুলটো কৰিলোঁ লওক হলি যাব হয় বহু সময় হ'ল চাহো খালো হাফিজ ভাইকে লগ নাপালো কমবাই লম্বা ভাৰত গেছে হেন পাও নহলি ইমান দেৰি আহি নাপকে নাথকে তে বৌ আহোঁ একদিন হাফিজ দাদাৰ লগত আমাৰ ঘৰক যাব দ যাম য দাদেকো ক'বা ফোন কৰি পিতি নহত যাব কিয় পিতি মদ খাই থাকে না অশান্তি পাব তে এটা কাম কৰিম য দুয়োৰো বিয়াৰ দিনা একেলগে যাম ইয়ে ৰাম কি কয় আমাৰ বিয়া নহয় নহয় আমি দুই বন্ধু বান্ধৱীহে থকে আপত্তি কিয় কৰে বিয়াৰ কথা কাইও ক'ব নোৱাৰে কাৰ ক'ত জৰা নবৌ হৈ দিয়া মইনো কেথেন বা ভাবছিলো না দাদাৰ লগত মোৰ বিয়া হ'ব হৈ হৈ আহোঁ দক বৌ যাবা হলি আল্লাই মেহৰবানী কৰক মায়ের খং উঠা নাই রব উঠলেও মই চিন্তা নকরো যেমন বকে বকি থাকো
মই নামটো বঢ়িয়া বঢ়িয়া হেতু টেকনিকতে চলিব লাগিব মোৰ যান্ত্ৰিকতে জানা হৈছো আ তুমি সুনিতা গেলে মোৰ আজি ভয় লাগি আছে হে সুনিতা লত কাই যা কৰছ নহয় হে সুনিতাৰ কিবা আজি আহাৰ পেৰে খঙে উঠি আছে কিয়া হাজমুলা লাওবেচপে আহা বুলি দাম খুদলাক কেৰপাডাৰ লগত কাই যা লাগিল ও আপোনাক গেলেও খং উঠছি মোক গেলি আৰু কিয় খং উঠলাক কুইয়া মাছ মহা লৈ নাইছি গুণ্ডু তাৰ খাবাই উপায় নাই মাছ কিনবা নাজনে বুলি খং উঠছি জানো হা মাছ কিনবা জানি শুনি আনছো মই আৰু ভাল না কুইয়া চিনি নাপাম না মাছ কিবা অ হাও কুইয়া মাছ মাহা কে আনছি এই বাইলে ছাৰ অনুপ দাদাই মোক এই কামাৰ মাৰি খাইছি চাবা বাজারো দুটা ব্যাপারী পুঠি মাছ বেশ পাইছি এটা ব্যাপারী গুছি প দশ টাকা আর এটা ব্যাপারী গুছি প বিশ টাকা মই বলু কিয়া বেলেগ বেলেগ দামে ও বুড়া এটা কলাক ও মাছ দেখলি চিনি না বাপু এটু ভাল মাছ এটু কুয়া মাছ মই ভালটো ললু ভাল মাছের ব্যাপারে তুক কলু আক প দিয়ে মোক কুয়া মাছ কে আনলাক ঠিক মাছ জুখফুয়ার হেনা এটি অনুপ দা হুড়মুড়কে আই কুয়া মাছ মাহা লবা দিলাক মই কলু হে কুয়া মাছ দাদা তে কলাক হল কি হল আক পদ দামত যে ইটা আধা কেজি পাম হেই আকপদ দামে দিয়া আধা কেজি আনবা যাতে হেই হল মই কলো তই এটা মস্ত বুৰ্বক কিয় জয়াৰ বাপেক ঘৰত নাই মাকেতো কিমান মৰম কৰে যাব লাগে পাৰ চৰাই জোলেৰে ভাত খা মোজ মস্তি কৰ অ তাৰ মানে তোৰ মূল কথা হ'ল মোক ইয়াৰ পৰা খেদিব লাগে আৰু হজমোলা গেট থকাৰ ব্যৱস্থা কৰি দিব লাগে অ বৰলা মোৰ আৰু মানুহ চিনিবলৈ বাকী নাই আৰু বুৰ্বক বুৰ্বক আছিলো এতিয়া চালাক হ'লো মানুহৰ চালাকীৰ কথা এতিয়া বুজি পাওঁ মই তোৰ লগত চালাকী কথা ক'লো নকৈ কিডাল কৰিলি অই বুধেশ্বৰ ঐ চাওঁ সেৱা এটা কৰোঁ চৰণ দুখন অকণমান আগুৱাই দেচোন কিবা যদি নেজানে নুগুনি ভুল কথা কৈছো ক্ষমা চকুৰে চাবি আৰ চাওঁ ভৰি নাটক বন্ধ কৰ মই চাহ খাম তই খাৱ যদি ক ঠিক আছে দাই দুখ মইখন কৰিছ যদি এটুপিমান ময়ো চাহ খাম কিয় মই বোলে এটুপি নাখাম বাপেৰ দিনৰ চাকৰ পাইছ চাহ বনাই দিম খাবি ভাত বনাই দিম খাবি নিজে বনাবি নিজে খাবি বুধেশ্বৰ এই সাধাৰণ চাহ টুপি নামত তই তোমাক ইমান ডাঙৰ কথা শুনিলে এক মিনিট মই কৈছো হাজমোলা বাৰু তই আৰু ইয়াত কিমান দিন থাকিবি নতুন জেগালৈ গ'লে এমাহমান থাকোঁ নহ'লে ব্যৱসায় নচলেও বৰলা ব্যৱসায় বন্ধ কৰ মুঠ কথাটো হ'ল তই ইয়াতে এমাহমান থাকিবি হেৰ এই অকণমানি কথাটো তিনিজন উপায় নাই অ বুধেশ্বৰ কেইবছৰমান সৰু যদিও একে গাঁৱৰে একে লগৰে এডজাষ্ট কৰিব লাগিব এটা কাম কৰিবি দিনত হজমোলা ৰান্ধিব ৰাতি তই ৰান্ধিবি এবাৰ ইটোৱে চাহ কৰিবি এবাৰ সিটোৱে চাহ কৰিবি বেচেলা মানুহে একেলগে থাকিলে ছিষ্টেমত থাকিব লাগিব হ'ব আৰু তই কি কৰিবি বা তই মোৰ ভাগ ধৰিছ বুধেশ্বৰে একো আপত্তি কৰা নাই তই আপত্তি কৰিছ অ বৰলা তোৰ মতেই হ'ব এই পাগলটোৱে কি বলকে বলকি থাকক মল্লু যাইটা মরির বয়ে বয়ে কামড়া বহান পাওটা আপনার গাঁত হেনো মস্ত কামড় এটা আসিল কি কামড় আসিলে ভিতেও আছে হরকান্ড মস্ত ভৌকা মেলকি আর ফকরুদ্দিন আলী একলা হামর বাইদিয়ে না কি দীঘলে পুতলা যে হাল বাই হামর আকো হামর নই আমার আমার বাই ফেলো একদম কিন্তু ভোলা কাহিনী কলে মরিল হেনো শুনি হে আপনি কামৰ কয় আমি কামাৰ কওঁ কামাৰে একেবাৰে আমাৰ বাই ফেলছি জানে না কি বাই দীঘলাই পঠলাই যে হাল পাই হে তাকে আমাৰ বুলি কয় মস্ত কামাৰ হে ভাই সেই দৰি আমি কওঁ শিৱ কামাৰ বাই ফেলছি আমাৰ মোৰ চিনাকি কৰি দিবচোন আজি তামাম কামিৰাব কিন্তু আপোনাক মোক কামুৰিব মোক যদি কামোৰে মই গিলি থ'ম বাপেকে আজি আপুনি যেনে তেনে হ'লেও মোক চিনাকি কৰি দিব নালগে দিয়ক বেয়া হ'ব একো বেয়া নহয় সিও মনত ৰাখিব এই হিৰ শইকীয়া নাম লগ কৰে যাত প্ৰব্লেম আছে দিয়ক অলপ কিয় এক বছৰে হ'ল সি মাৰা গৈছে হে
শিৱদাৰো নাই। চৰি দেই, মই পাছফালৰ পৰা আহি আছো। কি কৰি গলো এখেতে? মোক দেখি গাঁৱৰ সেই কামোৰজন বুলি ভাবিলে, অথচ এতিয়া আকৌ মোক ক'লে বেচেৰা ঢুকাল। মোক আকৌ মৰা মানুহজন বুলি ভাবিলে কিয়? বৰ বিচিত্ৰ মানৱ দেই। অ' কিহে মালতী, কাপোৰ মেলিছা? তেকো নি কৰব আৰ, মাইৰ লগতো ভাগ ধৰিব নোৱাৰো। নোৱাৰ নোৱাৰ, জায়াক থাকিলে ভাগ ধৰিলো হয়, ভায়াক নোৱাৰ যাক কেনকে থাকিব, হয়নে দাদা? তাকে, তাৰমানে যা এজনী থাকিলে তুমি কাজিয়া কৰিলাহেঁতেন। কাজিয়া নহয় হে দাদা, ভাগ ধৰিলো হয়। মই ৰাতি চোৱা ধুইছো, তুমি দিনো চোৱা ধোৱা, মই দিনত ভাত ৰান্ধিছো, তুমি ৰাতি ৰান্ধা। নহয় মানে সেইটোকে লৈ কাজিয়া হ'লহেঁতেন। হ'ব পাৰে নহ'বও পাৰে, ন বস্তুটোৰ কথা কেনকে ক'ব। হ'লহেঁতেন চিয়ৰ, এই জায়াকে জায়াকে কাজিয়া নকৰা বিৰল উদাহৰণ খুব কম। ও দাদা, জায়াকে জায়াকে কাজিয়া কৰাতকৈ সৈন্যাকে সৈন্যাকে আৰু বেছি কৰে। হয় হয়, ভগৱানে তোমাক জা এজনী নিদিলে নাই, কিন্তু সতিনী এজনী এতিয়াও দিব পাৰে দেই। ভগৱানক প্ৰাৰ্থনা কৰিছোঁ যাতে তুমি এজনী সতিনী পোৱা দেই। গুড মৰ্ণিং ভাই। হা মৰ্ণিং মৰ্ণিং মৰ্ণিং, কি কৰি আছিল? নাই এনেই অকণমান। হেৰি, আপোনাৰ কথা এটা সুধো ন, এই আপোনালোকৰ গাঁৱত হেনো পষ্ট কামোৰ এটা আছিল। কি কামোৰ আছিলে? এতিয়াও আছে, হৰকণ্ড মাষ্টৰ, ভৌকা মেলকি আৰু ফকৰুদ্দিন আলী একলা। হামৰ বাইদেউ নে কি? দীঘলে পুতলা যে হাল বাই হামৰ, আকৌ হামৰ নহয়ে, আমাৰ আমাৰ বাই ফেলো একদম। কিন্তু গোলাকাইদে ক'লে মৰিল হেনো। কোনিহে? আটাইতকৈ ডাঙৰ কামোৰজন মৰিল বুলি ক'লে, কোনোবা শিৱদা হেনো? এই আপোনাৰ ভুল হৈছে যাওক, শিৱদা নাম্বাৰ ওৱান মদাহীয়ে আছিল, কামান আছিল তেওঁ। ও মদনাখলি, তেওঁতো কথাই নকৈছিল, আৰু মদখালি জিভা লৰি কথাই ক'ব পৰা নাছিল। কিয়ে গেৰপা, কাৰ ইস্ত্ৰী গৈ আছা? অ শিৱদা। তাকে, একেতে ক'লে শিৱদা কামোৰ আছিল, আপুনি ক'লে মদাহীহে আছিল, এতিয়া দুইজনৰ কথা অমিল হ'ল, এতিয়া কোনজন সঁচা কোনজন মিছা সেইটোকে লৈ আপুনি এতিয়া আমাক কামৰে থাকিব নালাগে। প্লিজ যাওক হে ভাই, আমি দুটা এতিয়া চিক্ৰেট কথা পাতিম। নহয় মানে, এ যাওক হে ভাই, যাওক যাওকচোন, যাওক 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 হে। অই দে কিবা বেছি পাত্তা নিদবি, কামিৰে বখলি দিব বাছা গম পাবি। অ মাকে মাৰে না কিবা কবাতো নৰু, জানবাৰ মন যায়। শুন, পুলিচেনী বাইদেউ আপিটোৰ পঢ়া শুনাৰ ব্যৱস্থা কৰি দি পঠাইছে, তাৰে কোনোবা পুলিচক ফোন কৰি কৈছে চকু ৰাখবা দিছে, আৰু বগাই কিবা গণ্ডগোল কৰিলে লকাপত সুমে মাইৰণ দিবা কৈছে, আৰু বাকী যি কৰিব লাগে ওচৰৰ সমাজখনে কৰিব লাগিব, তাকে ভাবি থাকি কি লাভ? নাভাবো বুলিও মনত পৰে। ইখন সমাজত এনেহেন বহুত প্ৰাণী আছে, কাৰ কথা কিমান ভাববি, যা চাহ খাওঁ যা। টোপনিৰ ভাও ধৰিছিলো, উঠি যা বুলিতো ক'ব নোৱাৰো, সেইকাৰণে টোপনিৰ ভাওকে দিলো। বেয়া পাই লাভ নাই নহয় ছাৰ, আপুনিহে মাতি পঠিয়াইছিল,
ও ডালিঙে হে মাতি গৈছিল চুটিয়ার বন্ধু বুলি ভদ্রতার খাতিয়াত মাতিছিল আর বলো সন্ধ্যা দুয়ো যাব চাহ একাপ একাপ খাম কথা পাতিম আপুনি কিয় নাহিল স্যার মোর কথাতে থাকে যে করবেলে অকমান পঠিয়ে দি ময়ও নিজে শান্তি লৈছো বড় বেয়াকৈ কামুইলে নাকি স্যার প্রথমতে আহি মুখ কামুইলে মুখ খং উঠি গল যে শেষত কামুইবলে এইয়ে পেলালে কিয় খং উঠিলে ডালিঙ মই চিকেন ওয়াইফ বুলি কলো মোক আকৌ উল্টাই সুধিছে ডালিং মো চিকেন হাজবেণ্ড নেকি খং উঠিব নেকি কিবা হাঁহিছে খঙে মো চুলি আগ পাইছিলেগে এটা কাম কৰিম দিয়া সৰি কবলৈ আজি ঘৰলৈ পঠিয়াই দিম দিয়া মাইল লগত কাজিয়া কৰবা কে ইনাবা আছো ওহে দৰিদ্ৰ নাওমান ঘৰখনত শান্তি হৈছি ইটাৰ কাজিয়া কৰি শান্তি নষ্ট নকৰিবা কিন্তু নকৰোৱে যাতা থাকিলে আমাৰ মোৰ ভায়ে নাই দেখোন যায়েৰে আৰু কিনকে দেখো ও দাদা এটা বুদ্ধি দিছে কিন্তু কি বুদ্ধিয়া সতিনী বুলি কিবা এটা থাকে বোলেহে হে এটা হলিও আমাৰ কপালতো আৰু হেগলা নাই দূৰে কিবা লাগছি নেকি হা আকৌ লাগা নাই হা কেতিয়া বহি আছ এটা সময়ত ভুল কৰিছিলো তাকে পস্তে আছো পানী এগিলাচ দিয়াগে যা অ বৌ জহা বৰলত মই কথা পাতো যা তই নাযাগে মই জ দেগে নহলি পিয়া উৎকটাই পিপা চৰে হবা জ মোক কিবা কবা হৈছিল ক কিতা আকো নাই হা বুদ্ধি উৰি সুনিতা কেৰপাৰ ওচৰত পঠাল সি মাতি আছে না সুনিতা দেখোন কেৰপাদাৰ কথা কলি খঙতে থাকে ইটা পাল্টি মাৰিলি কেৰপাই কিয় সহ্য কৰিব হা যেতিয়া এৰি দিবা চেষ্টা কৰিছিলো তেতিয়াই নল্লু ইটা দুয়ো ইংকে ভয়দাত দামৰাত দৰে যুঁজি মৰিলি কেংকে হব হাও ৰব ঠিক মনত পছিয়ে কেতিয়াবা কাজিয়া কৰবা মোৰো বৰ মন যায় হে কি কাজিয়া কৰবা মন যায় হা মস্ত কাজিয়া কৰিব ইচ্ছা যায় মোৰ অ মোৰ লগত কাজিয়া কৰিলি কৰা মাইল লগত কিন্তু ভুলতো নকৰিবা দা নকৰো ৰব মাইল লগত কাজিয়া কৰবা কে ইনাবা আছো অ হে দৰিদ্ৰ নাওমান ঘৰখনত শান্তি হৈছি ইটাৰ কাজিয়া কৰি শান্তি নষ্ট নকৰিবা কিন্তু নকৰোৱে যাতা থাকিলে আমাৰ মোৰ ভায়ে নাই দেখোন যায়েৰে আৰু কিনকে দেখো ও দাদা এটা বুদ্ধি দিছে কিন্তু কি বুদ্ধিয়া সতিনী বুলি কিবা এটা থাকে বোলেহে হে এটা হলিও আমাৰ কপালতো আৰু হেগলা নাই আনি দিম নেকি এটা ক'ত পাব হও আৰু এটা মই বিয়া কৰিব লাগিব সেয়ে সতিনী মানে হৈতনা কি কল যে খাই ফেলাম মই আপোনাৰ আকৌ ৰকো কি আহা তুমি কি আৰু বেলেগ কি ক'বা লাগে সোনকালে কিবা এটা কাম যোগাৰ কৰক আৰু বিয়াখন পাতক এনেকে কুয়াৰ পাৰে বাৰাণ্ডাই মই কথা পাতি থাকিব নোৱাৰো কাম যদি আপোনালোকে কথা পাতিছে ন হেৰি আপুনি ইয়াৰ পৰা যাওকচোন আমি কিবা কথা পাতি আছো নহয় মই মানে খাওঁতকে যাওকচোন আপুনি ঠিক আছে পাতক কাম যদি যোগাৰ কৰোঁতে দেৰি হ'ব আপোনাৰ ইচ্ছাৰ কথা যেতিয়া কাম যোগাৰ হয় তেতিয়া ক'ব বিয়া হ'ম হাতত লাঠি লৈ বিয়া হ'ব লাগিব হলি হল বেলেগ সময় মাথা মাৰছো তুমি সেগলা চিন্তা কৰিব নালাগে বিয়া নহওঁ বুলিয়ে ভাবছিলো হঠাৎ আপোনাক লাগাল পাই মাথাৰ চকৰি ঘূৰি গেল ইটা হলি হল নলি নাই তোমাক মুক্ত কৰি দিলো মই য কম ভাই বিয়া হৈ যাওঁ তোমাৰ মতলব মই বুজিব বাকী নাই তুমি মোৰ পৰাই মুক্ত আজি মই বিদৌ আগত ইংৰাজীকৈ থৰ কাচুটি হেৰুৱাই দিছো বিদৌ কি বিদৌ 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 বি ডি অ' ব্লক ডেভেলপমেণ্ট অফিচাৰ আচ্ছা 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 ৰহ তই তেখেতকনো ইংৰাজীকৈ থৰকা চুটি কিয় হেৰুৱালি বাৰু কি ক'লানো কি ক'লো মনত নাই মুখত যি ইংৰাজী আহিছে তাকে ফৰফৰাই কৈ গৈছো সকলোৱে কৈছে বাইদেউ এম এল এ দম দিছে বৰলাকাই আগবঢ়ালে গুড নাইট নিম কইল নিম আন্ডাৰ টো মচ্ছৰ বাহাৰ অনমোল মেৰি আল্ট্ৰা লাইট টি টাইম বাইট নিহাৰ জেচমিন আমুল দ্য টেষ্ট অফ ইণ্ডিয়া ইণ্ডিকা ইজি হেয়াৰ কালাৰ ভিভেল সো কিসমিস বেলেটেলো টিভিএস এক্সেল 100 এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক বিগ বাজার এভরিডে মশলা ফিউজন আৰু নেরোলেক সুৰক্ষা